দুজনী গাভৰু ছোৱালী পূজা বুলি ভাগিন আৰু ছোৱালীজনীক পূজা দেখুৱাবলৈ আনিলো। পূজা দেখুৱাই কৰি তিনিও মিলি হোটেলত সোমাই চাহ আৰু চিংৰা গৰম জেলেপীৰ জুতি ললো। তাৰ পিছত ঘূৰি আহোঁতে ভাবিলো তিনিওৱে মিলি বজাৰটোকে কৰি লৈ যাওঁ, যিহেতু আজি আমাৰ দিনটোত বজাৰৰ দিন পৰে। এতেকে পোনপ্ৰথমে বজাৰত সোমাই আমি তিনিও মিলি আলুকে ললো। তাৰপিছত আলু ল'লেতো নহ'ব, লগত পিঁয়াজো ল'ব লাগিব ন। তো পিঁয়াজো বাছি পেলাই পিঁয়াজো কেইটামানো ল'লোঁ, তাৰপিছত নহৰুও ল'লোঁ, আদা কেইটামানো ল'লোঁ। এনেকৈয়ে তিনিওৱে মিলি আলু পিঁয়াজৰ লগত শাক পাচলি কেইটামানো লৈ লোৱা হ'ল। গাইজ, আপোনালোকেতো নিশ্চয় গম পাইছেই, ঘৰলৈ উভতি অহাৰ পিছত দুয়োৱে মিলি মোক কি সজাব বিচাৰিছে। বাৰু যি কি নহওক গাইজ, আমাৰ ভাগিনজনী যেতিয়া ঘৰলৈ আহে ঘৰখন বিথৈ আনন্দিত হৈ পৰে গোটেই, আৰু বিশেষকৈ আমাৰ ছোৱালীজনীও বহুত ভাল পায়। আৰু তাই খেলৰ লগৰীও নাথাকে, তাই আহিলে খেলৰ লগৰী হিচাপেও তাই খেলি থাকিব বিচাৰে। তো গাইজ, পুনৰ এটি নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ আপোনালোকক এৰিলোঁ। বাই বাই।